মৰমৰ ছাত্ৰ-ছাত্ৰীসকল পুনৰবাৰ আমাৰ GAB Education চেনেলটোলৈ স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টোত দশম শ্ৰেণীৰ বিজ্ঞান বিষয়ৰ দশম অধ্যায় পোহৰ প্ৰতিফলন আৰু প্ৰতিহৰণ পাঠটিৰ পৰা কিছুমান কমন MCQ লৈ আহিছো। ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ অন্য বিষয়সমূহৰ প্ৰশ্নৰ উত্তৰ অসমীয়া আৰু ইংৰাজীৰ কমন ৰচনা MCQ আদিৰ ভিডিঅ' প্লেলিষ্ট ডেছক্ৰিপশ্যনত দিয়া আছে, তোমালোকে চাই ল'ব পাৰিবা। আৰু ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা, যাতে আমি দিয়া প্ৰত্যেকটো এডুকেশ্যনেল ৰিলেটেড ভিডিঅ'ৰ আপডেট পাই থাকা। তেন্তে আহা পলম নকৰি ভিডিঅ'টোলৈ আগবাঢ়ো। আজিৰ ভিডিঅ'টোৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে তলৰ কোনখন দাপোনৰ বাবে প্ৰতিবিম্ব আৰু বস্তুৰ আকাৰ সদায় সমান। ইয়াৰ অপশ্যন কেইটা দিয়া আছে সমতল, উত্তল, অৱতল আৰু পেৰাবলয়েড। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ সমতল। নেক্সট কুৱেশ্যনটো হৈছে পৰস্পৰভাৱে সমান্তৰালভাৱে সজোৱা দুখন সমতল দাপোনে সৃষ্টি কৰা লক্ষ্যবস্তুৰ প্ৰতিবিম্বৰ সংখ্যা হ'ব, আৰু অপশ্যন কেইটা দিয়া আছে 0, 2, অসংখ্য আৰু ইয়াৰে এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি অসংখ্য। নেক্সট কুৱেশ্যনটো হৈছে দুখন দাপোনৰ প্ৰতিফলক তলৰ মাজৰ কোন থিতা হ'লে প্ৰতিফলনৰ ফলত সৃষ্টি হোৱা প্ৰতিবিম্বৰ সংখ্যা হ'ব। অপশ্যন এটো হৈছে 360 বাই থিতা -1, অপশ্যন বি 360 ডিভাইডেড বাই থিতা +1, 360 ডিভাইডেড বাই থিতা -1 আৰু অপশ্যন ডি ওপৰৰ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ 360 ডিভাইডেড বাই থিতা -1। নেক্সট কুৱেশ্যনটো হৈছে পৰস্পৰ 60 ডিগ্ৰী কোণ কৰি ৰখা দুখন সমতল দাপোনৰ আগত বস্তু এটা ৰাখিলে প্ৰতিবিম্বৰ মুঠ সংখ্যা হ'ব। ইয়াৰ অপশ্যন কেইটা দিয়া আছে 6, 5, 7 আৰু 4। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি 5। নেক্সট কুৱেশ্যনটো হৈছে পৰস্পৰ লম্বভাৱে থকা দুখন সমতল দাপোনৰ মাজত এটা বস্তু ৰখা হৈছে আৰু দাপোন দুখনত সৃষ্টি হোৱা প্ৰতিবিম্বৰ সংখ্যা হ'ব। অপশ্যন কেইটা হৈছে 2, 3, 4 আৰু বহুত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি 3টা। নেক্সট কুৱেশ্যন অৱতল দাপোনৰ ক'ত লক্ষ্যবস্তু থলে ইয়াৰ সমান আকাৰৰ প্ৰতিবিম্ব পোৱা যাব। ইয়াৰ অপশ্যন কেইটা দিয়া আছে ফ'কাছত, ভাঁজকেন্দ্ৰত, মেৰুত আৰু ভাঁজকেন্দ্ৰৰ বাহিৰত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ভাঁজকেন্দ্ৰত। নেক্সট কুৱেশ্যনটো হৈছে 1 মিটাৰ দূৰত্বত ৰখা লক্ষ্যবস্তু এটাৰ প্ৰতিবিম্ব 1 মিটাৰ দূৰত্বতে গঠিত হ'লে দাপোনখনৰ নাভি দূৰত্ব হ'ব লাগিব। ইয়াৰ অপশ্যন কেইটা দিয়া আছে 0.5 মিটাৰ, 2 মিটাৰ আৰু 5 মিটাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 2 মিটাৰ। নেক্সট কুৱেশ্যনটো হৈছে প্ৰসাধানৰ বাবে ব্যৱহাৰ কৰা দাপোনখন হ'ল। ইয়াৰ অপশ্যন কেইটা দিয়া আছে অৱতল, উত্তল, সমতল আৰু এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ অৱতল। নেক্সট কুৱেশ্যনটো হৈছে সৌৰ চৌকাত ব্যৱহাৰ কৰা দাপোন হ'ল। ইয়াৰ অপশ্যন কেইটা দিয়া আছে অৱতল, উত্তল, সমতল আৰু এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ অৱতল। নেক্সট কুৱেশ্যনটো হৈছে অসীমত স্থাপিত বস্তু এটাৰ প্ৰতিবিম্ব অৱতল দাপোনৰ ক্ষেত্ৰত। ইয়াৰ অপশ্যন কেইটা হৈছে চিত গঠিত হয়, এফত গঠিত হয়, এফ আৰু পিৰ মাজত গঠিত হয় আৰু অসীমত গঠিত হয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি এফ আৰু পিৰ মাজত গঠিত হয়। নেক্সট কুৱেশ্যনটো হৈছে তলৰ কোনটো উক্তি অসত্য। ইয়াৰ অপশ্যন কেইটা দিয়া আছে উত্তল দাপোনে সদায় অসৎ প্ৰতিবিম্ব গঠন কৰে, অৱতল দাপোনে সদায় সৎ প্ৰতিবিম্ব গঠন কৰে, উত্তল দাপোনৰ ফকাচ দূৰত্বক ঋণাত্মক ধৰা হয় আৰু আনটো হৈছে এটাও নহয়। এতিয়া ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি অৱতল দাপোনে সদায় সৎ প্ৰতিবিম্ব গঠন কৰে।
নেক্সট কুৱেশ্যনটো হৈছে উত্তল দাপোন এখনে সৃষ্টি কৰা প্ৰতিবিম্ব হ'ব। ইয়াৰ অপশ্যন কেইটা দিয়া আছে অবাস্তৱ, থিয় আৰু পৰিৱৰ্ধিত, বাস্তৱ, ওলোটা আৰু পৰিৱৰ্ধিত, বাস্তৱ, ওলোটা আৰু সংকুচিত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি অবাস্তৱ, থিয় আৰু সংকুচিত। নেক্সট কুৱেশ্যনটো হৈছে এখন অৱতল আইনাই সৃষ্টি কৰা প্ৰতিবিম্ব অসৎ, যথাযথ আৰু লক্ষ্যবস্তুতকৈ ডাঙৰ দেখা গ'ল। লক্ষ্যবস্তুৰ অৱস্থান। ইয়াৰ অপশ্যন কেইটা দিয়া আছে আইনা আৰু ইয়াৰ ফকাছৰ ভিতৰত, ফকাছ আৰু ভাঁজকেন্দ্ৰৰ ভিতৰত, ভাঁজকেন্দ্ৰৰ বাহিৰত আৰু ভাঁজকেন্দ্ৰত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ আইনা আৰু ইয়াৰ ফকাছৰ ভিতৰত। নেক্সট কুৱেশ্যনটো হৈছে অৱতল দাপোনত লক্ষ্যবস্তু অসীমত অৱস্থিত হ'লে প্ৰতিবিম্ব গঠিত হ'ব। ইয়াৰ অপশ্যন কেইটা দিয়া আছে অসীমত, ফকাছত, ভাঁজকেন্দ্ৰত আৰু ফকাছ আৰু ভাঁজকেন্দ্ৰৰ মাজত। এতিয়া ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ অসীমত। নেক্সট কুৱেশ্যনটো হৈছে অৱতল দাপোনৰ ক্ষেত্ৰত বস্তু এটা ফকাছ আৰু ভাঁজকেন্দ্ৰৰ মাজত ৰাখিলে প্ৰতিবিম্বটো হ'ব। ইয়াৰ অপশ্যন কেইটা দিয়া আছে বাস্তৱ, থিয় আৰু বস্তুটোতকৈ ডাঙৰ হ'ব। নেক্সটটো হৈছে বাস্তৱ, ওলোটা আৰু বস্তুটোতকৈ সৰু হ'ব। নেক্সটটো হৈছে বাস্তৱ, ওলোটা আৰু বস্তুটোতকৈ ডাঙৰ হ'ব। আৰু আনটো হৈছে আপাত, থিয় আৰু বস্তুটোতকৈ সৰু হ'ব। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি। নেক্সট কুৱেশ্যনটো হৈছে ভাঁজ ব্যাসাৰ্ধ R আৰু ফকাছ দৈৰ্ঘ্য Fৰ সম্বন্ধটো হ'ল। ইয়াৰ অপশ্যন কেইটা দিয়া আছে F = twice R, F = R/2, twice F = R/R আৰু অপশ্যন ডিটো হৈছে F = R। এতিয়া ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি F = R/2। নেক্সট কুৱেশ্যন অৱতল দাপোনৰ সন্মুখত বস্তু এটা ৰখাত পৰিৱৰ্ধিত আৰু থিয় প্ৰতিবিম্ব পোৱা হ'ল। বস্তুটো থাকিব। ইয়াৰ অপশ্যন কেইটা দিয়া আছে ভাঁজকেন্দ্ৰৰ বাহিৰত, ভাঁজকেন্দ্ৰত, ভাঁজকেন্দ্ৰ আৰু ফকাছৰ মাজত আৰু আনটো হৈছে ফকাছ আৰু মেৰুৰ মাজত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ফকাছ আৰু মেৰুৰ মাজত। নেক্সট কুৱেশ্যনটো হৈছে গাড়ীৰ পিছফালে চাবলৈ ব্যৱহাৰ কৰা দাপোনখন। ইয়াৰ অপশ্যন কেইটা দিয়া আছে সমতল, অৱতল, উত্তল আৰু ওপৰৰ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি উত্তল। আৰু একেবাৰে শেষত দুটা শ্বৰ্ট কুৱেশ্যন দিছোঁ। প্ৰথমটো হৈছে পোহৰৰ গতিপথ কেনেকুৱা? ইয়াৰ উত্তৰটো হ'ব পোহৰৰ গতিপথ সৰল ৰৈখিক। আৰু আনটো হৈছে পোহৰৰ প্ৰকৃতি কি কি? পোহৰ হৈছে তৰংগধৰ্মী আৰু কণাধৰ্মী। ছাত্ৰ-ছাত্ৰীসকল আজিৰ ভিডিঅ'টো আছিল ইমানেই। যদি ভিডিঅ'টো ভাল পালা তেন্তে ভিডিঅ'টো লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা। ধন্যবাদ।